নতুন মামি হৈছে এতিয়া নতুন গাইস আসসালামু আলাইকুম নমস্কাৰ স্বাগতম জনাইছো অন্য এটি ব্লগলৈ আশা কৰিছো আপোনালোক সকলো বহুত বেছি ভালে আছে মাহিহঁতৰ ঘৰলৈ আহিলোঁ মই 4:30 বজাতে কিন্তু ব্লগে বনোৱা নহ'ল আহি পেলাই মই নামাজ পঢ়িলোঁ এনেধৰণে ব্যস্ত হৈ গ'লোঁ যে কথা বতৰা পাতিলোঁ সেইকাৰণে ব্লগ বনোৱা নহ'ল এতিয়া আকৌ মায়ে মাতিছে মাহঁত আহি পেলাইহি টাউন গৈছিলে মাহঁত আহি পালেহি কাৰণে এতিয়া মই বোলো চাকন ফেক্টৰীতে যাওঁগৈ মানে আমাৰ ঘৰলৈ বিটু আৰু জিতু আহিছে ত' মোক ব্লগ কৰিবলৈ কাৰণে মই ৰৈ থাকিলে নহ'ব চাকন খাই দিওঁ চাহত আছে এয়া বিৰাট জ্বলাওঁ মা এয়া বিস্কুট এইটো ককনাট বিস্কুট হয় এইটো এটা ফেঞ্চি ভাল লাগে খাই আৰু এইটোতো আমাৰ ঘৰত গাঁৱত বনোৱা ঘৰত নহয় আৰু গাঁৱত বনোৱা এইটো চিঙৰা তাৰপিছত মই ঘৰলৈ আহিলোঁ মানে বিটু যিটো আহিছে সিহঁতক বাৰু দেখুৱাম কিন্তু সিহঁতলৈ চাহ ৰেডি কৰিছে মায়ে তাকে আপোনালোকক দেখুৱাই দিছোঁ হেল্ল' গাইজ আহিলোঁ ঘৰলৈ আৰু আমাৰ বিটু যিটো আহিছে ন দে হাই দে আকৌ ইহঁতক এতিয়া মানে 7 মাহ পাহৰিলে নহয় হাই যে দিছিলোঁ এতিয়া পাহৰি গ'ল আৰু এতিয়া মানে মাইনাকো ক'ব লাগিব তেহেঁতক চবকে ক'ব লাগিব যিটো অ'কে সি আমাৰ সৰু হয় আৰু সৰু যদিও চবতকৈ ওখ সি আৰু লগতে তেজপুৰত পঢ়ে সি মই যিয়ে হওক অ' আমাৰ বিটুৱে চাকৰি পালে তোকে পাৰ্টিটো নিদিলি যে মই কেতিয়া দিবি বিটুৱে যে দৰমহা পোৱাৰ পিছত আমি সেইটো আছিলে আব্বাৰ পইচাৰে তাৰপিছত আৰু মই ডাঙৰ কৈছো কৈছো বিটুৱে যে চাকৰি পালে সেই পাৰ্টিটো দেখোন আমি খাবলৈকে নাপাওঁ অ এটা পাৰ্টি দিয়ে নহয় যে একদম মাছ মাংস আনি এনেকে ধৰণৰ এটা পাৰ্টি বাৰু যিয়ে হওক আচলতে চেলাৰী এইবাৰ হোৱা নাই লেট হৈছে কি কেতিয়া আহিব তোমাৰ নে মোক ডেষ্টিনী দিবলৈ দিবা কুঁহিয়াৰটো থপ থাকিব ইয়াতে মইতো যামেই গৈ এতিয়া হয় নাই বা যিয়ে হওক ভাল লাগিছে আমাৰ ঘৰত চাকৰি এটা আমাৰ প্ৰথম মানে 4টা ল'ৰা ছোৱালীৰ ভিতৰত এটা চাকৰি হ'লতো ভাল লাগিছে আৰু বাকীখিনি অন দ্য ৱেট আছে প্ৰচেচিঙত আলে ভাল কৰক বাৰু ঠাণ্ডা পৰিছে ন কথা পাতিবলৈ আজি মন যোৱা নাই বিৰাট ঠাণ্ডা গৰম গৰম কৰোঁ কওঁতে গৰম গৰম কওঁতে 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 ঠাণ্ডা এনেকুৱাকৈ পৰিছে এতিয়া চব মানে একদম কঁপি আছে মানে আজি ভিজি ভিজি আহিলে কিন্তু আমাৰ বিটুহঁতৰ আকৌ গৰম লাগিছে সেইকাৰণে ফেনখন অফ কৰিব নোৱাৰি সিহঁত ল'ৰা মানুহ যিহেতু সিও এতিয়া ডিউটিৰ পৰা আহি কৰি মেলি অঁ যিয়ে হওক আৰু আমি কথা পাতি আছোঁ বহুত কথা পাতি আছোঁ হেল্ল' গাইজ আমি যে কৈছিলোঁ মামীহঁতৰ ঘৰলৈ ভাত খাবলৈ মানিছে মই ল'ৰা ল'ৰিকৈ আহিলোঁৱে আৰু এয়া আমাৰ নতুন মামী হৈছে এতিয়া নতুন হৈ থকা নাই বাৰু এয়া আমাৰ ল'ৰা ডাঙৰে হ'ল কিন্তু মামা নাজিৰাতৰ ঘৰত ভাত খাবলৈ মাতিছে কিন্তু ইয়াত অহা নাছিলোঁ যে সেইকাৰণে এপাক সোমাই লৈছোঁ এয়া চাওক চাওকচোন এয়া লাইট জ্বলা জোতা আনিছে আমাৰ জায়েনে কাইট জ্বলা জোতা ত' এয়া একদম এতিয়া মানে মাইনা জগাই দিলে সি অকণ শুইছিলে কাৰণে অকণমান ফেকুৰিছে কিন্তু ফেকুৰাৰ পিছতো নৰ্মেল চাওক বেলেগ ল'ৰা ছোৱালীয়ে কান্দি থাকে ন সি নাপায় ন নৰ্মেল থাকে একদম বা মাক আৰু পুতেক একে গম পায় আৰু একদম পুৰা গ আছে এ পুৰা গ আছে অ এইফালে এয়া মানে মামাহঁতৰ ঘৰ সেয়া 5 তাৰিখে আছিলে আৰু এয়া হৈছে 7 তাৰিখ 6 তাৰিখে মোৰ কণ্টেণ্ট নথকাৰ বাবে মই ভিডিঅ' নবনালোঁ আৰু অৱশ্যে সেইদিনাখন মানে মোৰ ফোনটো ছুইচ অফ কৰি ৰাখিছিলোঁ ছুইচ অফ কৰি ৰখাৰ কাৰণটো কি জানেনে আপোনালোকে আচৰিত মানিব মোৰ টিকেট আছিলে হায়দৰাবাদলৈ অহা 12 তাৰিখে তেওঁ কৰি দিলে 7 তাৰিখে এনেকুৱা মোৰ খং উঠিছে যাৰ কাৰণে মোৰ ফোনটো ছুইচ অফ কৰি থৈছিলোঁ মই ভাবিছিলোঁ যে টিকেটটো আকৌ পিছুৱাই দিব চাগে আৰু মানে সাংঘাতিক ঘটনা না টিকেট পিছুৱালে না কি নিজে আহি গ'ল গোটেই ৰাতিটো তেনেকৈ তেওঁ টোপনীয়াই টোপনীয়াই আহিছে মানে মোৰ মা মানে মই এটা প্লেন লৈ গৈছিলোঁ ন মোৰ দুই এটা কাম আছিলে আৰু তাৰপিছত মানে সেইকাৰণে মই কান্দি কান্দি আহি আছোঁ কিন্তু উপায় নাই মাহঁতলৈ মোৰ যথেষ্ট মানে মনত পৰিছে যিহেতু মই কৈছোঁৱেই যে মই মালেই মনত পৰাৰ কাৰণে আহিছিলোঁ কিন্তু ভালকৈ থাকিব নাপালোঁ অৱশ্যে মানে কি জানেনে তেওঁ পিছত মোক ক'লে তেওঁ বোলে গাটো বহুত বেছি বেয়া কিন্তু মই ফোনটো যিহেতু ছুইচ অফ কৰি দিছিলোঁ সেইকাৰণে মই একোৱে গম নাপালোঁ আৰু না মই কাৰোবাৰলৈ মাইনালৈ ফোন মাৰোঁতে বা মাহঁতলৈ ফোন মাৰিলেও মানে মই হেৰি নকৰোঁ
কৰিছিলোঁ আৰু, মানে কাৰো ফোন ৰিচিভ কৰা নাছিলোঁ। মুঠতে মোৰ মানে এইটোৱে যে কিয়নো টিকেটটো আগুৱাই দিব লাগে তেনেকুৱা। পিছত যেনিবা টিকেটটো আগুৱাই দিয়াৰ কথাটো মই গম পালোঁ যে তেওঁ বহুত বেছি গা বেয়া, যেনেকৈ মোৰ মালে মনত পৰে ঠিক তেনেকৈ তেওঁ মোলৈ মনত পৰাটো স্বাভাৱিক, যিহেতু তেওঁ এতিয়া কাৰো লগত নাছিলে। সেইকাৰণে মই কৈছিলোঁ যে তুমি হোটেলত থাকা, কাৰণ মই জানো অকলে থাকিলে মানুহৰ হাজাৰটা চিন্তা আহি থাকে। নাই, তেওঁ নামানিলে, অকলেই ঘৰত থাকোঁতে থাকোঁতে সেই 26 তাৰিখৰ পৰা মানে যেনে তেনে 7 তাৰিখ পোৱালেগৈ আৰু, মানে 6 তাৰিখ, তাৰপিছত 7 তাৰিখে মোক নিবলৈ আহি গ'ল। গাড়ী এখন এক্সেঞ্জ কৰিবলগীয়া হ'ল, কাৰণ মই ওলাওঁতে প্ৰায় 10:30 বাজিলে, আমাৰ টিকেট আমাৰ ফ্লাইট আছে 3:30 বজাত। সেইকাৰণে এখন মানে বেলেগ এখন আমি গাড়ী ল'লোঁ, একেখন গাড়ীয়ে মানে তেওঁ এইখিনি চিনাকি কৰি দিছে, কিন্তু গাড়ীখন মানে এজন মালিকৰে নেকি সেইটো নাজানো আৰু। পিছত এয়া মই মাতি আছোঁ, গোটেই ৰাতিটো শোৱা নাই যে একদম চকু টকু হেৰি হৈ গৈছেগৈ, ফুলি চুলি গৈছেগৈ মানে মানুহটোৰ, মানে উপায় নাই বুলিবা তই নাহোঁহে মই লৈ আহিমগৈ ৰ, এনেকুৱা থাকেনে বাৰু সংসাৰ কৰাৰ পিছত, হয় দেই। মই মানে ভাবি আছিলোঁ এতিয়া হাঁহি আছোঁ, পিছৰবিলাকে দেখা পাব মই নৰ্মেল হৈ গৈছোঁ, কিন্তু মোৰ তথাপিতো মানে বহুত বেয়া লাগি আছিলে যে মই বোলো অকণমান ধৈৰ্য ধৰিলাহেঁতেন মইতো নিশ্চয় যাম, কিন্তু নাই। কিন্তু মানুহটোৰ পিছত যেতিয়া গা বেয়া বুলি ক'লে তেতিয়া অনুভৱ কৰিলোঁ যে ঠিকে আছে, গা বেয়া হ'লে মানে কৈছে যে গা বেয়া হোৱাৰ কাৰণে মানে তোমাৰ যেনেকৈ মালে আমালেই মনত পৰে, মই চো হয়তো হয় সেইটোও বাৰু কথা হয়। সেইকাৰণে মই মাতি আছিলোঁ একদম চকু টকুহে নুশুই যাকৈ হেৰি হৈ গৈছেগৈ। আৰু এইফালে আমি এতিয়া জাগীৰোড পাইছোঁহি, আজি গোটেই ভিডিঅ'টো মই ভইচ অভাৰতে দিম কাৰণ উপায় নাই। আৰু এতিয়া পুৰা 12 বাজিছে, আমি জাগীৰোড পাইছোঁ। তেওঁ কৈ দিছে যে আমি 8:30 বজাৰ ভিতৰত আমি মানে হেৰি পাই যাম যদি কোনো ধৰণৰ ভিৰ নাথাকে, আৰু ভিৰ থাকিলেও মুঠতে যেনে তেনে 3 বজাৰ ভিতৰত পাই যাম যিহেতু আমাৰ 3:30 আছে ফ্লাইট। তো এনেধৰণে মাজে মাজে গৈ আছোঁ আৰু সেউজীয়াৰ মাজে মাজে, আৰু এইফালে পাইছোঁহি আৰু। এয়া চাওক আমি এতিয়া প্ৰায় মানে এয়াৰপৰ্ট পালোহি আৰু, মানে যিহেতু শ্বৰ্টছ ব্লগত শ্বৰ্টছ মিনি ব্লগৰ কাৰণেও এনেধৰণে পথালি পথালিকৈ দীঘা দীঘাকৈ মানে দীঘল পথালি চোৱা নাই, যেনেকুৱা ধৰণৰ মানে ক্লিপ আছে চব দি দিছোঁ। আৰু মানে চাবলৈও আজি ধৈৰ্য নাই, কাৰণ মই এতিয়া এডিটিং কৰিছোঁ 1:30 বজাত, মানে ভইচ অভাৰ এডিটিং 1:30 বজাত কৰিছোঁ, দেৰি হৈ গৈছে ন আমাৰ সেইকাৰণে। আৰু এটা টি চাৰ্টে পিন্ধি আগতেও পিন্ধি আহিছে, আজিও পিন্ধি আহিছে, মানে একদম এটা টি চাৰ্টকে উপায় নাই, মানে সলাবলৈও সময় নাই। তেওঁ আহিম বুলি ভবা নাছিলে, এক ঘণ্টা নে 2 ঘণ্টা আগত টিকেট কৰি তেনেকৈ আহিছে। আৰু মই যেতিয়া আহিম বুলি কৈছোঁ তেওঁ মানে কৈছিলে যদি তাই নাহে 2 দিনমান এটা ৰৈ দিম, কিন্তু মই যেতিয়া কৈছোঁ আহিম বুলি আৰু, কাৰণ বেমাৰ যিহেতু তেওঁ ডিউটিৰ কথা আছে আৰু ডিউটিটোৱেতো মেইন দিয়কচোন, কাৰণ সেইটো এটা আৰু উপায় নাই, আমি ডিউটিটোৰ কাৰণে মিছ কৰিবও নোৱাৰোঁ, সেইকাৰণে আমি আহি গ'লোঁ। তেওঁ মানে সেইকাৰণে ভাবিছিল যদি তাই এদিন ৰৈ দিয়ে তেতিয়াহ'লে মই টিকেটটো ৰিটাৰ্ণ টিকেটটো তেওঁ মানে নকৰে, কিন্তু তেওঁ মোৰ ওচৰত মানে আমাৰ ঘৰৰ পৰা কৰিছে আৰু। উপায় নাই, এইফালে বাথৰুম আহিলেও যেনে তেনেকৈ মানে অৱস্থাটো চাওকচোন, মই মানে কেনেকৈ যে আহিছোঁ কান্দি কুটি, পিছত যেনিবা ভাল হ'লোঁ আৰু, কাৰণ ভাল হ'বই লাগিব আৰু, বিয়া হ'লেও একচেপ্ট কৰিবই লাগিব সকলোবোৰ, কিন্তু মানে সেইটোৱে আৰু। কেতিয়াবা অৱশ্যে এটা কথা, গাঁৱত থাকিলে তেনেকুৱা নহয়, হায়দৰাবাদত মানে তেনেকুৱা হয়। হায়দৰাবাদৰ পৰা এনেই চাওক 3 বছৰ ধৰি আঁতৰি আছে, তেতিয়া জ্বৰ গা হ'লেও চব থাকিব পাৰিছিলে, আজি এইমাত্ৰ মই গৈছোঁহে 24 তাৰিখত, তেওঁ 26 তাৰিখে আহিছে, মই 7 তাৰিখে এতিয়া মই 12 তাৰিখে আহিলোঁহেঁতেন। তো মই সেইখন সময়ত মোৰ খং এইটো বুজিছে যে তুমিতো এনেও আছিলা 3 বছৰে, তো এতিয়ানো ইমান বেছি অধৈৰ্য কিয়? তো সেইটো ওচৰ পাজৰ মানে শুনিছে, মানে একচুৱেলি এইটোৱে বুজাব চেষ্টা কৰিছিলোঁ যে জীৱনতো ধৈৰ্যৰ প্ৰয়োজন। মোৰ মানুহজনৰ 90% গুণে ভাল, 10% বেয়া, সেইটোৱে হৈছে অধৈৰ্যশীল। অকণমান সৰু সৰু কথাতে তেওঁ অধৈৰ্য হৈ যায়, আৰু সেইটোৱে মানে মই কেতিয়াবা অলপ ফেচ কৰিবলগীয়া হয়। না মোৰ মানুহজনে কিবা স্মকিং কৰে, না ড্ৰিংকছ কৰে, না মোক মৰম কমাই কৰে, তেনেকুৱা একোৱে নাই, কিন্তু এটাই সেই মানে 10%টোৱে মই অকণমান কষ্ট পাবলগীয়া হয়, সেইটোৱে হৈছে যে তেওঁ অলপ অধৈৰ্য হয়। আৰু অধৈৰ্য হ'লে মানে কি হয়, বেলেগ একো নহয়, মানে ধৰি লওক মোক বিচাৰে বা এনেকুৱা, তেওঁ মই য'তেই থাকোঁ মানে মই ইমিডিয়েট আহিবলগীয়া হয়। 3 বছৰ তেওঁ মোৰ এনেকৈ মানে আঁতৰি থাকিলে যে একো নহয়, সেইখন সময়ত আমাৰ পইচা পাতি বহুত প্ৰব্লেম আছিলে, বহুত মানে আৰু, তেতিয়া মানে আমি এনেধৰণে ভাবি লৈছিলোঁ বা তেওঁ ভাবি লৈছিলে, কিন্তু এতিয়া মানে ভাবে যে নাই মোৰ গা বেয়া হৈছে যেতিয়া মই তাইক মাতিছোঁ তাই আহক বাছ, আৰু নাহিলে মই লৈ আহিমগৈ, চাওকচোন কেনেকুৱা মানে। বাৰু যিয়ে হওক মই সেইকাৰণে মনটো বেয়া হৈ আছে, কিন্তু এতিয়া মই বুজিলোঁ, কাৰণ অলপ পাছতে আমি অলপমান কথা বতৰা পাতি আমি ভিডিঅ'টোত আপোনালোকে দেখা পাব যে তুমি কিয় ধৈৰ্য নধৰিলা এনেকুৱা তেনেকুৱা, কাৰণ মই ঘৰত বহুত খং কৰি আছিলোঁ, কিন্তু পিছত মই বুজিলোঁ যে নাই উপায় নাই সংসাৰ আৰু।
তো তথাপিতো মই বহুত মানে মোৰ এটা ধৈৰ্য কোৱালিটি আছে, সেইকাৰণে চাগে তেওঁৰ ধৈৰ্য নহ'লেও মানে আমাৰ দুখন সংসাৰ মানে এনেধৰণে আমি মিলাই যাব পাৰিছোঁ। অৱশ্যে এটা কথা সদায় মনত ৰাখিব, এজনৰ ধৈৰ্য থাকিলে আনজনৰ ধৈৰ্যকণ কমেই থাকে। মোৰ মানুহজনৰ মাত্ৰ সেইটোহে কোৱালিটি মানে একদম নাই, যিটো মোৰ তাত ভৰি ভৰি আছে। মই কেতিয়াবা অশান্তি লাগে যে মই ইমান ধৈৰ্য কিয় ধৰিব পাৰোঁ, কেনেকৈ ধৰিব পাৰোঁ, কিন্তু মই আনলিমিটেড ধৈৰ্য ধৰিব পাৰোঁ, মানে কিহৰ কাৰণে নাজানো। মোৰ মানে চবেই ক'বলৈ ধৰে যে বেছি ধৈৰ্য ধৰ তই, মানে ধৰিব পাৰ তই, তো সেইকাৰণে হাজবেণ্ডৰ সেই কোৱালিটিও নাই। বাকী কিন্তু মোৰ তাত মই চব অশান্তি কৰিব পাৰোঁ, খালি সেই মানে মেনেজ কৰিব পৰাটো মোৰ অকণমান চেষ্টা কৰোঁ যে মই এইটো বস্তু মই মেনেজ কৰিব পাৰিম, কিন্তু সেইটো হাজবেণ্ডৰ নাই। বাৰু যিয়ে হওক, এনেও তেনেধৰণে উপাৰ্জনে মিলাই এজনৰ যদি 50 থাকে সেইটো কম, ইজনৰ আকৌ একদম 100 থাকিব, তেনেধৰণেই মিলাই পেলাই বনাই আৰু। মই আজি আমাৰ দুজনৰ টিকেট যিহেতু বেলেগ বেলেগ হ'ল, সেইকাৰণে মই একদম ফাৰ্ষ্ট টিকেটতে বহিলোঁ, ফাৰ্ষ্ট ছিটতে, মানে তেওঁৰ ছিটত বহিছোঁ একচুৱেলি। মানে তেওঁ একদম অলপ আগত কৰিছে যিহেতু টিকেট, আপোনালোকে গমেই পাইছে আমাৰ ঘৰৰ পৰা কৰিছে, মানে 2 ঘণ্টামান হৈছে, তেওঁৰ কিন্তু ফাৰ্ষ্টতে পৰিছে। তেওঁক মানে ক'লে যে তোমাৰ ভিতৰত বহিম, তুমি ফাৰ্ষ্টতে বহা, কিন্তু তেওঁ কৈছিলে যে মই যদি মেনেজ কৰিব পাৰোঁ তেতিয়াহ'লে মই এজন মানুহ তাৰ পৰা পঠাই দিম, তেতিয়া তুমি তালৈ গুচি যাবা। লাকিলি সেই ওখ মানুহজন যে আহি আছে এইটো ছিটত বহিবলৈ, আৰু মই তেওঁৰ ওচৰতে বহিমগৈ বাৰু। ওচৰত থাকিলে কথা বতৰাই ভাল লাগে, সেইকাৰণে মই এওঁক ইয়াত বহুৱাই মই এফালে এতিয়া গৈ আছোঁ আমাৰ মানে এওঁৰ ওচৰলৈ বুলি, সেই ভিতৰৰ ফালে আছে, মানে 12 নম্বৰ ছিটত পৰিছিলে। তো এইফালে গৈ আছোঁ। আজিকালি যে ফ্লাইটত ইমান মানুহ হয় সেইটো মই আগতেও কৈছোঁ, মানুহ একদম আপোনালোকে বিশ্বাস কৰিব, একদম ট্ৰেইনত যেনেকৈ মানুহ হয় তেনেকৈ হয়। এতিয়া হাঁহি আছোঁ দেখিছে, পিছত মানে মই মনতে ভাবিছোঁ মোৰ যে কিমান খং উঠিছিলে, হৈ যায় হৈ যায়। আৰু মই এইবোৰ পাৰ্চনেল শ্বেয়াৰ কৰি দিছোঁ কাৰণ একো নাই, এইটো আৰু কি হাজবেণ্ডে আনিবলৈহে কৈছে, আৰু তাতে মোৰ টিকেটটো মানে কি মোৰ ডেটটোত আহিবলৈ নোপোৱাত মানে মোৰ অলপ বেয়া লাগিছে, কাৰণ মোৰ কিছু কাম আছিলে, চবৰে এটা কাম থাকে। আজি ব্লগটোত কথা পতাই নাই, ঘৰ দুৱাৰো দেখুৱা নাই, নেক্সট ব্লগত দেখুৱা মানে অৱস্থাই নাই, কিয় লেতেৰা কৰি ৰাখিছে। আৰু এইফালে কিয় নাই টেবুল দেখাবই পৰা নাই, দেখুৱাই দিছো আবৰ্জনাও হয়, যি হওক এতিয়া বেগ আমি বিছনা একো চেকা চাক কৰি থকা নাই, একো চকা চক কৰি থকা নাই আৰু, নৰ্মেলে থাকে এনেকুৱা, কিন্তু ধৰক অলপমান ফিটিং হৈ থাকিলে ভাল হয়। এই যি হওক সেইবোৰ বাৰু বাদ দিয়ক, ল'ৰা মানুহনো কি কৰিব, তাতে গা বেয়া দুদিনে গা বেয়া, সেই গাৰে গৈ লৈ আহিছেগৈ কেনেকুৱা, মানে মই যে আহিলোঁ এনেকুৱা গালি দি আছোঁ। আজি তাতে জায়নৰ জন্মদিন, মই জন্মদিন খাব লাগিছিল, নাই তাতে আকৌ পিনা যে মোক ভিডিঅ' দি আছে, ভিডিঅ' দিছে, তাকে আপোনালোকক লগাই দিম শেষত চাব। আৰু দুখ লাগিছে, আৰু দুখ লগাটো স্বাভাৱিক, সেইটো উপায় নাই, সেইকাৰণে মোৰ অকলে থাকে যে তাৰপিছতে গাটো বেয়া হৈ যোৱাৰ লগে লগে, যেনেকৈ এতিয়া মোৰ ইয়াত এওঁ থাকে তো মালে মনত পৰে, আৰু তো ইয়াত মানে কি এওঁ যেতিয়া নাথাকে, মই যেতিয়া নাচিলোঁ গা বেয়া হোৱাৰ লগে সেয়া মোক লৈ আহিলেগৈ গৈ, পুৰহি পৰাই বোলে গা বেয়া হৈছে, মোক তেনেকৈ জনোৱা নাছিলে, কিন্তু কালি মানে একদম ইমাৰ্জেঞ্চি হৈ যোৱাৰ কাৰণেহে টিকেটটো আগুৱাই দিছিলে। বাৰু যিয়ে হওক গাটো বহুত বেছি বেয়া হৈ গৈছিলে, সেইটো বাৰু মই বুজি পাইছোঁ, আহি পেলাই তাই দেখিছোঁ, আৰু তাতে একদম গৰমে গৰমে সেই জোচতে পূৰা ঘূৰি ফুৰি আছিলে, এতিয়া একদম ভাগ বৰুৱা হৈ গৈছেগৈ, সেইকাৰণে এতিয়া খাই মেলি লৈছে, আৰু মানে জুচ টুচো সেই অৰ্ডাৰ দিছে, আহিলে জানো জুচ, সেইটো আগৰে, সেইটো আগৰ নে এতিয়া দিছা? আচ্ছা মই আগৰ বুলি ভাবিছোঁ। তাৰপিছতে ময়ো একদম আজি ভাগৰুৱা অনুভৱ কৰিছোঁ, তাতে কালি মই বহুত টেনশ্যন লৈছিলোঁ কাৰণ মই আহিবলৈ মন যোৱা নাছিলে, আহিবলৈ মই কৈছিলোঁ যে মই পাৰিনো 12 তাৰিখে যাম, তুমি অকণমান ধৈৰ্য ধৰা, কিন্তু নাই ফোনো ছুইচ অফ কৰে, ফোনটো ছুইচ অফ কৰাৰ কাৰণে মই কালিৰ পৰা ফোনটো ছুইচ অফ কৰিছিলোঁ, একদম মানে আজি ৰাতিপুৱালৈকে ছুইচ অফ কৰি দিয়াৰ কাৰণেই গোটেই গেম খেলি দিলে, মানে ছুইচ অফ কৰাৰ কাৰণে মই কথা নপতাৰ কাৰণে মানে একদম গুচি গ'লগৈ।
আৰু যিহেতু টিকেট আজি হৈয়ে আছিলে আৰু তেওঁ প্লেনতে গৈছে যে ময়ো যাওঁ আৰু লৈ আনোগৈ এনেকুৱা এটা টাইপ আৰু যদি মই মানে মোবাইলটো অফ নকৰিলোহেঁতেন তেতিয়াহ'লে মানে মই মানে ভাবিছিলোঁ মোবাইলটো অনেই নকৰোঁ আৰু এনেধৰণে ভাবিছিলোঁ যিয়ে হওক মই মানে গেমটোত হাৰি গ'লোঁগৈ তেওঁ জিকি গ'ল হাৰা জিকা কথা নহয় আৰু মানে কি 12 তাৰিখে গৈছোঁ আহিম বুলি ভাবিছোঁ আপুনি এটা থিৰাং কৰি ৰাখে ন আপোনাৰ ব্ৰেইনকো কিছুমান আমি ইনষ্ট্ৰাকশ্যন দিওঁ তে সেইটোতো নহ'ল আৰু কিছুমান আৰু বহুতকেইটা কাম মোৰ ৰৈ গ'লগৈ কাৰণ মই মাহঁতৰ ঘৰলৈ আহিছিলোঁ হে 2 তাৰিখে তাতে মামাহঁতৰ ঘৰত আৰু জেঠাহঁতৰ ঘৰত মানে অলপ হেৰি কৰিলোঁ তাৰপিছতে মোৰ সেইকাৰণে কেইটামান কাম মোৰ অলপ ৰৈ গ'ল আছিলে বহুত ইম্পৰ্টেণ্ট কিছুমান কাম আছিলে এতিয়াতো আৰু কিনো ৰিভিল কৰিম ৰিভিল কৰিবলগীয়া কোনো হেৰিয়ে নাই কাৰণ এতিয়া সেইখিনি কাম মই পষ্টপ'ন কৰি দিলোঁ এনেও নকৰোঁ আৰু 2 এটা কাম অলপমান পাৰ্চনেল আছিলে বা যিয়ে হওক ভিডিঅ'টো আজি এইখিনিতে শেষ কৰি দিছোঁ জায়নৰ ভিডিঅ'টো একদম শেষলৈকে চাই দিয়ক কাৰণ তাৰ আজি জন্মদিন আছিল যিহেতু চবেই একদম চেলিব্ৰেট কৰিছে কিন্তু মই নাইকিয়া যিহেতু মই গোটেই ভিডিঅ'টোতে মই আছোঁ সেইকাৰণে মোৰ পৰিয়ালটোকো একেবাৰে চাই পেলাই মই ভিডিঅ'টো তেনেকৈ সামৰণি মাৰিছোঁ আপোনালোকে চাব আৰু লগতে মৰম দি থাকিব কাৰণ মানুহৰ জীৱনটো মানে কি জানেনে আপ এণ্ড ডাউন মানে কেতিয়া কাৰ কি হয় কোনেও নাজানে মই কেতিয়াও ভবা নাছিলোঁ যে মই 7 তাৰিখে আহিব লাগিব মই 6 তাৰিখেতো একেবাৰে ভবা নাছিলোঁ কিন্তু হৈ গ'ল আৰু উপায় নাই যেতিয়া হাজবেণ্ড অকলে থাকে সেই অকলে থকা হাজবেণ্ডবোৰে মানে অলপ দিগদাৰ পায় মই সেইকাৰণে কৈছিলোঁ হোটেলৰ ৰুমতে থাকা নাই নহ'ল নহ'ল আৰু সেইবোৰ বাদ দিয়ক আকৌ যাম ইনশাল্লাহ আল্লাহ যদি মিলাই তেতিয়াহ'লে নিশ্চয় যাম ইমান গেপত এনেও থকাৰ কোনো প্ৰয়োজন নাই যদি আল্লাহ যদি কিবা নাৰাখে একো বিপদ আপদ হেৰি নকৰে বা নৰ্মেল যদি মই থাকিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় যাম আৰু যদি কিবা ৰাখে বা আকৌ আমাৰ লাইফষ্টাইলটোত বেলেগ কিবা কিবি হ'ব পাৰে কাৰণ 12 তাৰিখৰ ডেটত যেতিয়া মই যিহেতু 7 তাৰিখে আহিবলগীয়া হ'ল এইটো আনএক্সপেক্টেড আছিলে তেওঁ জীৱনত বহুত কিবা কিবি হ'ব পাৰে তো সেইটোৱে আৰু তেজলৈ আহিছোঁ বাই নাই নহ'লে কিবা